হিংস প্রেম মুক্ত প্রকাশ মুকুটি আজি দেখো দেখো হারা হই বই দেখে দেখে চলে মাথু মিটুরন মিট

যেনে বাল্য বিবাহৰ আইনখনকে কব পাৰে কেৱল সেয়াই নহয় বহু এনেকুৱা আহিল আৰু গল কিন্তু চৰকাৰে আজিলৈকে মানুহে নিজৰ জীৱনৰ কথা পাহৰিয়ে যায় অথচ ফাইন দিয়াৰ ভয়ত পুলিচক পাঁচশ এহেজাৰ টকাৰ দিয়াৰ ভয়ত কিন্তু হেলমেট পৰিধান কৰি বাইক চলায় যদি ফাইন দিয়াৰ ভয়ত মানুহে হেলমেট পিন্ধিবলৈ আৰম্ভ কৰি দিয়ে তেন্তে মৃত্যুদণ্ডৰ ভয়ত কোনোবাই ধৰ্ষণ নিচিনা অমানৱীয় ঘৃণনীয় কাৰ্যক সংঘটিত কৰিবৰ বাবে আগবাঢ়িবনে এইটো এটা ডাঙৰ প্ৰশ্ন প্ৰথমতে এজন দুজনক ফাঁচি দি চাওক ওলমাই চাওক ফাঁচিত তেতিয়া নিজেই নিজে গম পাই যাব দেখিব ভাৰতত এনেকুৱা অপৰাধ দেখোন কমি গৈছে

তার পিছত লগে লগে চিম্পুল উত্তৰ ইয়া স্যার এইটো হৈছে এটা বন্ধু কিন্তু প্ৰশিক্ষকজন তাতে সীমাবদ্ধ হৈ থকা নাই চোৱা এইটো কেৱল তোমাৰ বাবে বন্ধুকেই নহয় এটু তোমাৰ বাবে এইটো আমাৰ বাবে প্ৰাণ ই হৈছে তোমাৰ মান সন্মান সাহস অনুপ্ৰেৰণা চমুকৈ কবলে গলে ইয়ে হৈছে তোমাৰ মা তোমাৰ মা খগেনে উত্তৰ দিলে

মা মোৰ বাবে মস্তি লাগিল বাৰু ঠিক আছে গাইজ এনেকৈ আজি সমাপ্তি ঘটাই দিছো দে আৰম্ভণি গীতটো আমি ক্লজিং মাৰিম উম জয় গুৰু শংকৰ কৃষ্ণ প্ৰভু দে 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 গছমান কথা আলোচনা কৰা হল তো যদি ভুল ভ্রান্তি হয় যায় তো ক্ষমা কৰি দিব তার পাছত এটু কাহিনী ঠিক আছে দে তেনে বারে আর মোরে গিটার মা ক্লোজিং অন্ধ আকাশ খুব বন্ধ কুথা হিং